ছয়জনী ছোৱালীক প্ৰতাৰণা কৰে একেলগে সেই পাপৰ ফলত আজিও বৰলা হয় এতিয়াও গৰম দিন পোৱা নাই কিন্তু অসীমে আইচক্ৰীম এটা খুৱাইছে ঠাণ্ডা গৰম চব মানে বেমাৰ হ'লেও হয় মৰিলেও মোৰ সকামখন যেন খাব পাওঁ হয় স্বাগতম জনাইছোঁ মোৰ এক নতুন ভিডিঅ'লৈ আৰু বৰ্তমান মই উপস্থিত আছোঁ ৰহাত এটা জেগাত আছোঁ য'ত মোক আজি অসীমে লৈ আহিছে আৰু আমাৰ অসীম চেত্ৰী সকলোৱে চিনি পায় নমস্কাৰ এখন ট্ৰাক দেখাম টাটাৰ ট্ৰাক কিন্তু টাটাই বনোৱা নাই বনাইছে এজন গাঁৱলীয়া চহা খেতিয়কে ভিডিঅ'টো সম্পূৰ্ণ চালে গম পাব সম্পূৰ্ণ চালে গম পাব এতিয়া নকওঁ এইটো আৰু এইখনেই হৈছে সেইখন ট্ৰাক যিখন ট্ৰাক চাওক হাইটটো চাওক কিমান মই খোৱা গৈছোঁ নাই এইখন ট্ৰাকখন সৰু হৈ গৈছে আপোনালোকে নিজে চাওক আৰু মোৰ লগত আছে আমাৰ অসীম চেত্ৰী আৰু এইফালে আছে তাৰিণী খুৰা আৰু আমাৰ ওচৰৰে খুৰা হয় আৰু খুৰাই গোটেইখিনি কথা ক'ব আজি মই মানে এনেই ভাবি থাকোঁ কি বনাম কি নবনাম বুলি থাকোঁতে মানে এখন ট্ৰাক বনাম বুলি মানে হেৰি কৰিলোঁ আৰু তাৰপিছত মানে বনাই পিনে হেৰি কৰিলোঁ কেনেকুৱা খৰচ হৈছে খুৰা এখনত 1200 টকা ঘৰৰে কাটিং আছিলে নহ'লে এনেই মেটেল কিনিব গ'লে তোমাৰ ঘৰৰ পেলনীয়া সামগ্ৰী বনাইছে গোটেই পেলনীয়া সামগ্ৰী দি এইখন কিমান দিনমান লাগিছে এখন বনাওঁতে এখন 4 মাহ লাগিছে 4 মাহৰ ভিতৰত এখন কমপ্লিট হৈছে এখন নেবেছোঁ যদি কোনো ব্যক্তি বনাই দিলে ইয়াতকৈ বেয়াকৈ হেৰি হ'ব এতিয়া কোনোবাই অৰ্ডাৰ দিলে মানে আপোনাৰ পৰা এইখিনি বস্তু পাই যাব নহয় যদি কোনোবাই অৰ্ডাৰ দিয়ে ইয়াতকৈ ভাল হ'ব মানে ইয়াতকৈ ভাল আৰু বনাব এইখনততো কমেও মানে 10 বছৰীয়া ল'ৰা ছোৱালী খেলি ফুৰিব পাৰে ধুনীয়াকৈ 10 বছৰীয়া ল'ৰা ছোৱালী বা কেঁচুৱা ল'ৰা ছোৱালী এটা ঘূৰাবলৈ ধুনীয়া সঁচাকৈ ধুনীয়া এখন গাড়ী একদম মানে যি টাটা ট্ৰাকৰ এজ ইট ইজ ৰূপ এটা দিছে ইয়াত একদম মানে পাঞ্জাৱ বডি ট্ৰাকখনে আৰু গোটেইখন আপোনাৰ ভিতৰতে ট্ৰাকখনৰ ভিতৰতে ড্ৰাইভাৰ চিট আছে হেণ্ডিমেনৰ চিট আছে চব বহা আছে আপোনাৰ গোটেই ট্ৰাকখনত যি বস্তু থাকে আপুনি সেই গোটেইখিনি বস্তু ইয়াত সোমোৱাই দিছে মানে চব বস্তু আছে এখন পাঞ্জাৱ বডি ট্ৰাকৰ গোটেই লুকটো দি দিছে আপোনালোকে চাব পাৰে ফুল পাঞ্জাৱ বডি ট্ৰাক আৰু আমাৰ সংবাদদাতা অসীম চেত্ৰীয়ে সকলোবোৰ বস্তু খুটি নাটি মাৰি চাই লৈছে অসীম চেত্ৰী তোমাৰ চলাব মন গৈছে নেকি সঁচাকৈ চলাব মন গৈছে এই ট্ৰাকখনৰ ভিতৰত নিজে সৰু হৈ সোমাই যাব মন গৈছে ভাল লাগিছে এটা বৰ সুন্দৰ লুক আৰু ট্ৰাকৰ ভিতৰৰ ছিটটো চোৱা ছিটটো এইটো ড্ৰাইভাৰ ছিট আৰু ইয়াত যে শুই যাব পাৰে সেইটো বনাইছে চোৱা সেই ফেচিলিটিটো দি দিছে গোটেইখিনি যিটো যিখন ট্ৰাকত থাকে মানে যিটো বস্তু সম্পূৰ্ণ একেই পেলনীয়া সামগ্ৰী দি ইমানখিনি যে এটা চিন্তা কৰিব পাৰিছে সেইটো বহুত ডাঙৰ কথা আৰু ট্ৰাকখন সঁচাই কিবা চলাই চাওঁ লাগি গৈছেগৈ মানে গোটেই ভিতৰৰ বস্তুখিনি এইটো চাওক দৰ্জা আছে দৰ্জা খুলিব পাৰে নহ'লে গোটেই লাইটৰ চিষ্টেম কৰি দিছে ট্ৰাকত যিখিনি লাইট থাকে ফকাচিং থাকে লগাইছে টায়াৰ এইটো টিউবলেছ টায়াৰ হ'ব চাগে ন টিউবলেছ টায়াৰ ইয়াত কোনো পাম নাই মানে দেখাই আছে এইটো চাওক ফুল টিউবলেছ টায়াৰ পামলেছ আৰু এইখন খুলিব পাৰে ন খুৰা গালা খুলিব পাৰে হয় এইটো খুলিব পাৰে আৰু এই খুৰাজনী ইমানখিনি চিন্তা কৰি যে ট্ৰাকখন বনাইছে বহুত ভাল লাগিছে কথাটো হ'ল কি তেওঁ হাতৰ পৰশত ইমান এটা ধুনীয়া বস্তু পাত পাই উঠিছে তেওঁৰ এই প্ৰতিভাটোক মই শলাগ লৈছোঁ পেলনীয়া বস্তু পেলনীয়া কাঠ প্লাষ্টিক টিং সেই পেলনীয়া বস্তুৰ পৰা ইমান এটা ধুনীয়া বস্তু ওলাব পাৰে তৈয়াৰ হ'ব পাৰে তেওঁক মানে তেওঁ সেই প্ৰতিভাক মই শলাগ লৈছোঁ অন্তৰৰ পৰা প্ৰথমতে সেইটোৱে আৰু বহুত ধুনীয়া লাগিছে গাড়ী আৰু এইফালে খুৰাই চাহ খোৱালে আমাক এইফালে আমাৰ অসীমে পিঠা
আৰু বৰ্তমান মোৰ সাক্ষাৎকাৰত অসীম চেত্ৰী উপস্থিত আছে বৰ্তমান মানসজ্যোতি ব্লকৰ সমূহ দৰ্শকক মোৰ নমস্কাৰ আৰু তেওঁ হৈছে সকলোৱে চিনি পায় তেওঁক সকলোৱে নাপায় গোটেই বিশ্বৰ গোটেই অসমৰ কাৰো চিনাকি নহয় অকল মোৰহে চিনাকি তেওঁ গতিকে তেওঁৰ লগতে চাহৰ জুতি লৈ অলপ বাৰ্তালাপ কৰোঁ অসমীয়া চাহটো মেইন বস্তু নাই অসমীয়া চাহ আৰু চাহ তামোল মই তামোল নাখাওঁ বাৰু কিন্তু চাহটো খাওঁ আৰু অসীম আৰু মই চাহৰ জুতি লৈ বহিছোঁ আৰু ইফালে কিবা পুৰস্কাৰ আছে কিবা ৰহাকি আঞ্চলিক বিহু সন্মিলনীয়ে পুৰস্কাৰ দিছে 2,000 years later. ব্ৰ অসীম ব্ৰ আমাৰ বৰলাৰ কাৰণে কিবা এটা ক'বা নেকি আমিতো বৰলা নহয় বৰলা সন্থাৰ সভাপতি পাপৰ ফলত যেতিয়া এটা ল'ৰাই 15-16 ছোৱালীজনী প্ৰতাৰণা কৰে একেলগে সেই পাপৰ ফলত আজিও বৰলা হৈ আছে পাপৰ ফলত এইবিলাক হৈছে যেতিয়া এটা ল'ৰাই 15-16জনী ছোৱালী একেলগে ভাল পাই প্ৰতাৰণা কৰে তেতিয়া এনেকুৱা ধৰণৰ বৰলা গতি হয় আমাৰ চোৱা আমাৰ চোৱা নাই সুখত আছে বৰ্তমান ৰিপৰ্টৰ সুখত অসীমে আইচক্ৰীম এটা খাইছে লগতে মোকো খোৱালে আইচক্ৰীম এটা এতিয়াও গৰম দিন পোৱা নাই কিন্তু অসীমে আইচক্ৰীম এটা খুৱাইছে ঠাণ্ডা গৰম মানে বেমাৰ হ'লেও হয় মৰিলেও মৰ